হেল্ল' এভৰিৱান, মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আজি বনাবলৈ ওলাইছোঁ কফি বানানা স্মুথি। এনেকুৱা এগিলাছ স্মুথি যদি আমি ব্ৰেকফাষ্টত খাওঁ, আমাৰ তেন্তে দিনটো পূৰা এনাৰ্জি আহি যায় আৰু গাত পূৰা ফ্ৰেছ অনুভৱ হয়। গতিকে মই বনালোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। এয়া মই বানানা স্মুথি বনাবৰ কাৰণে লৈ লৈছোঁ 2টা বানানা। এয়া কফি পাউডাৰ লৈছোঁ, যিহেতু কফি লাগিবই। এয়া লৈছোঁ চেনি, সোৱাদ অনুসৰি ল'ব। দৈ লৈছোঁ, তাৰপিছত মই এয়া কাজু লৈছোঁ আৰু আলমণ্ড লৈছোঁ। এতিয়া প্ৰথমে মই আৰু গাখীৰ লৈ লৈছোঁ। প্ৰথমে মই বাতি এটাত কফিত 2 চামুচ লৈ ল'ম, পানী দি গুলি ল'ম। এতিয়া মই বাতি এটাত কফি 2 চামুচ লৈ লৈছোঁ আৰু তাত মই গৰম পানী দি পেলাই কফিখিনি গুলি ল'ম। তেতিয়া ভালকৈ মিক্স হৈ যাব। যিহেতু মই লগে লগে বনাম, সেইকাৰণে মই ঠাণ্ডা পানী দিলে অলপ আগতেই গুলি থৈ দিলেই হ'ল, তেতিয়া ভালদৰে মিক্স হৈ যায়। এতিয়া মই গৰম পানী দিছোঁ কাৰণে লগালগ মিক্স হৈ গৈছে। এতিয়া মই এটা গ্ৰাইণ্ডাৰ লৈ লৈছোঁ, তাত মই কলখিনি ভালদৰে কুটি ল'ম, যাতে তাত টুকুৰা হৈ নাথাকে। সেইকাৰণে মই ভালদৰে সৰুকৈ কুটি লৈছোঁ আৰু ইয়াত মই এতিয়া গোটেইখিনি দি ল'ম। এতিয়া এয়া কাজু আলমণ্ড দি দিছোঁ। চেনি 2 চামুচ দিছোঁ, আপুনি বেছিকৈও দিব পাৰে, কাৰণ কলত যিহেতু মিঠা থাকিবই, সেইকাৰণে চেনি 2 চামুচেই দিছোঁ। আৰু ইয়াত মই দিছোঁ দৈ। দৈ মই 3 চামুচ দিলোঁ। গাখীৰ দি দিছোঁ। এতিয়া ইয়াত কফি গুলি থোৱা কফি পানীখিনি ইয়াত মই দি দিছোঁ। এয়া আমাৰ স্মুথি ৰেডি হৈ গ'ল, কফি বানানা স্মুথি ৰেডি হৈ গ'ল। এতিয়া এটা গ্লাছত উলিয়াই লওঁ। এতিয়া এটা গ্লাছ লৈ ল'লোঁ, তাত মই কফি দিছোঁ। এয়া বানানা স্মুথি, কফি বানানা স্মুথি ৰেডি হৈ গ'ল। এনেদৰে কফি বানানা স্মুথি যদি খাই পোৱা নাই, তেন্তে খাই চাব, বহুত বেছি ভাল লাগে খাই। গৰমত যদি এনেকুৱা এগিলাছ খোৱা যায়, তেন্তে এনাৰ্জি পোৱা যায় আৰু ফ্ৰেছ হৈ থকা যায়। গতিকে এবাৰ ট্ৰাই কৰি চাব। মই বনাই খালেও ভাল লাগে, সেইকাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ভিডিঅ'টো কেনেকুৱা পালে জনাব। যদি ভাল পালে তেন্তে প্লিজ এটা লাইক কৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া নটিফিকেশ্যনটো পাই থাকিব। আজি আহোঁ আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। বাই বাই।